নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ মই নিকিতা পুনৰ পৰা মোৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি গুৱাহাটীতে এটা ইভেণ্ট আছে তাৰ বাবে মই সাজু হ'ব লৈছোঁ মই এতিয়া মেকআপত বহিলোঁ মেকআপ কৰা আগৰ মোৰ মুখখন আৰু মেকআপ কৰাৰ পাছত আপোনালোকে জনাবচোন মোক কেনেকুৱা লাগিছে কমেণ্টত আৰু জনাবলৈ কিন্তু নাপাহৰিব দেই আৰু মোক যোনে মেকআপ কৰি দিছিল তেওঁৰ নাম হৈছে দেৱাশীষ দেৱাশিষে ভিডিঅ'টো মোক কৰিছিল আৰু দেৱাশীষক ভিডিঅ'টোৰ জৰিয়তে ধন্যবাদ জনাইছোঁ মোক ইমান ধুনীয়াকৈ সজাই পৰাই দিয়াৰ বাবে তেওঁক অশেষ ধন্যবাদ জনাইছোঁ আমি এতিয়া গৈ আছোঁ আৰু এয়া হ'ল শান্তনা বা তেওঁ ঘৰ তিনিচুকীয়া মই একেখন হোটেলতে দুয়োগৰাকী আছিলোঁ আৰু দুয়োগৰাকীয়ে একেলগতে বুলি ইভেণ্টলৈ ওলালোঁ আমি এতিয়া গণেশগুৰি পালোঁহি গণেশগুৰি এয়া গণেশ মন্দিৰ হয় আজি কিনকিনীয়া বৰষুণ এজাকো দি আছিল আৰু বৰষুণজাক দিলে গম পায় গুৱাহাটী চহৰত কি অৱস্থা হয় আৰু এয়া ইমান ভিৰ লাগিছে আৰু কথা এটাও হ'ল ইয়াতে এটা এক্সিডেণ্ট হ'ল বাইক চলাই আহিছে বাইক চালক এজন হৈছিলে সেয়া আপোনালোকে ভিডিঅ'টো মন ভালকৈ মন কৰিলে দেখা পাব আমি এতিয়া গাড়ীৰ পৰা নামিলোঁ গাড়ীৰ পৰা নামিয়ে অদিতমৰ ভিতৰলৈ বুলি কৈছোঁ আমি ভিতৰ পালোহি এয়া সান্দনা বা গোটেইফালে চাইছে কাৰণ চিনাকি মোক দেখা পাওঁ নেকি বুলি ময়ো নোচোৱা নহয় ময়ো চাইছোঁ বাৰু দেই এয়া ষ্টেজটো দেখিছেনে ষ্টেজটো ইমান ধুনীয়াকৈ সজাইছে মোৰ বহুত ভাল লাগি গৈছে আপোনালোকেও জানো ভাল লগা নাইনে যদি ভাল লাগিছে কমেণ্টত জনাবচোন মোক ইভেণ্টটোত বিচাৰক হিচাপে মাতিছিলে অৰ্গেনাইজাৰ কৰিছে খুব মৰমৰ আচলতে চিনাকী মুখ মানস ময়ূৰ আৰু ৰমেন ময়ূৰ তেওঁলোকে আয়োজন কৰিছে মোক ফুলাম গামোচাৰে আৰু মানপত্ৰৰে তেওঁলোকে সন্মান জনাইছে আৰু ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ এই ধুনীয়া অনুষ্ঠানটোত মতাৰ বাবে এতিয়া শ্ব'টো আৰম্ভ হৈছে আমিও বিচাৰকসকল নিজৰ নিজৰ টেবুলত বহিছোঁ এয়া হৈছে ট্ৰেডিশ্যনেল ৰাউণ্ড ট্ৰেডিশ্যনেল ৰাউণ্ডত ডিজাইনাৰ ড্ৰেছ তেওঁলোকে পৰিধান কৰিছে ইমান ধুনীয়া লাগিছে তেওঁলোকক সঁচাই মন মোহি গৈছে আৰু কি জানেনে বিশেষকৈ ৰমেন ময়ূৰ আৰু মানস ময়ূৰ বুলি ক'লে বহুতো ল'ৰা ছোৱালী তেওঁলোকৰ ইভেণ্টটোত অংশগ্ৰহণ কৰে দেখি সঁচাই বহুত ভাল লাগি যায় আমিও ভাল পাওঁ তেওঁৰ শ্ব' অনুষ্ঠানটো মাজে মাজে আমাৰ মৰমৰ অভিনেতা অভিনেত্ৰীসকলক ষ্টেজত মতা হয় আৰু তেওঁলোকে পাবলৈ সক্ষম হৈছে নেচনেল ময়ুৰ এৱাৰ্ড আৰু এয়া হৈছে আমাৰ মৰমৰ সকলোৱে চিনাকী এখনি মুখ শান্তনু দা আৰু প্ৰিয়ম পল্লৱী বা এয়া সকলোৰে পৰিচিত গায়িকা গীতালী দেৱী বা তেওঁক লগ পাই ইমানেই ভাল লাগিল সঁচাই তেওঁ বহুত এগৰাকী ভাল মানুহ আৰু তেওঁ ভইচটো আৰু নক'বা ইমানেই সুন্দৰ ক'বলৈ আৰু মোৰ ভাষা নাই এয়া হৈছে চিদ্ধাৰ্থ আৰু গায়ত্ৰী বা ইমান ধুনীয়াকৈ তেওঁ কাপোৰযোৰ পৰিধান কৰিছে আৰু ডান্সযোৰ ইমান ধুনীয়াকৈ কৰিছে আপোনালোকে ভালকৈ মন কৰকচোন দৰ্শক হ'লে কোন আছে সেইগৰাকী এয়া হৈছে আমাৰ লাখপতি বাইদেউ সকলোৱে মন কৰিছেনে বাৰু আৰু আচলতে কি জানেনে আমাৰ দৰ্শকসকলে সকলোৱে এই অনুষ্ঠানটো উপভোগ কৰি সঁচাই বহুত ভাল পাইছে আৰু মইতো ক'বই নালাগে মইতো সঁচাই বহুতেই ভাল পাই চাইছোঁ আমি বিচাৰকসকল সকলোৱে ষ্টেজৰ পালোগৈ কাৰণ এতিয়া অলংগিতা বাহতি আহিছে আমি সেইবাবে নাচিবৰ কাৰণে মাতিলে আৰু মই আকৌ নচানা এ পি এম পল্লৱাৰ লগত সমানে হাত চাপৰিহে বজাব ধৰিছোঁ আজি আকৌ ৰমেন ময়ূৰ বাৰ্থডে' সেইবাবে সকলোৱে ষ্টেজত কেক কাটিবৰ কাৰণে ৰেডি হৈ আছে এয়া গীতালি বা হাতত কেকটো আছে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে বাই বাই